এখন হাবিত দুজোপা গছ আছিল, এজোপা আম গছ, আনজোপা আহঁত গছ। আম গছজোপা নিজৰ স্বভাৱৰ দৰে মিঠা আৰু নম্ৰ আছিল, আৰু আনহাতে আহঁতজোপা নিজৰ স্বভাৱৰ দৰে ৰুক্ষ, কঠোৰ আৰু কঠিন আছিল। এদিনাখন এজনী মৌৰাণী নিজৰ লগৰীয়াৰ সৈতে সেই হাবিত থাকিবলৈ আহিল। আহঁত গছজোপা দেখি মৌৰাণী আনন্দিত হৈ নিজৰ লগৰীয়াবোৰক ক'বলৈ ধৰিল, এই গছডাল বহুত ডাঙৰ আৰু ঘন, আমাৰ ঘৰটো ইয়াতে সাজিবলৈ গছজোপাৰ লগত কথা পাতো। হে গছ ভাই, মই মোৰ লগৰীয়াৰ সৈতে ঘৰৰ সন্ধানত আছো, আমি আপোনাৰ ডালত আমাৰ ঘৰ সাজিব পাৰোনে? নহ'ব, কোনোবাই মোৰ ওপৰত ৰাজ কৰিব বা কোনোবাই মোৰ ওপৰত ঘৰ বনাব, এইটো মই সহ্য নকৰোঁ। তুমি তোমাৰ ঠিকনা ক'ৰবাত বেলেগত বিচৰা, যোৱা ইয়াৰ পৰা। আহঁত গছজোপাৰ ব্যৱহাৰত মৌৰাণীগৰাকী নিৰাশ হৈ পৰিল। তেতিয়াই আম গছজোপাই ৰাণীক নিজৰ কাষলৈ মাতিলে আৰু ক'লে, ৰাণীমা, আপুনি আপোনাৰ লগৰখিনিৰ লগত মোৰ ওচৰলৈ আহক আৰু মোৰ ডালতে ঘৰ বনাওক, আৰু মই আনন্দিত হ'ম যদি মই আপোনালোকক সহায় কৰিব পাৰোঁ। ধন্যবাদ আম ভাই, আপোনাৰ ব্যৱহাৰ আপোনাৰ ফলবোৰৰ দৰে মিঠা। আৰু তেনেদৰে মৌমাখিবোৰে আম গছজোপাত নিজৰ মৌচাক বনাই থাকিবলৈ ধৰিল। এদিন হাবিলৈ দুটা খৰিকটীয়া গছ কাটিবলৈ আহিল। দুয়োটাই আম গছজোপা দেখি সুখী হ'ল আৰু ক'ব ধৰিলে, আৰে এইজোপা গছটো বৰ শকত, ইয়াৰ ডাল কাটি যদি আমি বিকোঁ তেনেহ'লে আমিতো বহুত পইচা পাম। সেইটোতো হয়, ব'লা ইয়াক কাটোগৈ। দুয়োটা খৰিকটীয়া গছ কাটিবলৈ আম গছজোপাৰ ওচৰলৈ আহিল আৰু তেতিয়া সিহঁতি মৌমাখিৰ মৌচাকটো দেখিলে। অ' ভাই, এই গছজোপাৰ ডালতচোন মৌমাখিৰ বাঁহ আছে, আমি যদি গছজোপাৰ ওচৰলৈও যাওঁ আমাক দেখোন মৌমাখিয়ে ফুটি মাৰিব। সৌফালে চোৱা, সন্মুখত আৰু এজোপা গছ আছে, এইজোপাতকৈও ডাঙৰ আৰু ঘন, ব'লা আমি সেইজোপা গছকে কাটো। অঁ ব'লা ব'লা। দুয়োটা খৰিকটীয়াই মৌমাখিৰ ভয়ত আহঁত গছজোপাকে কাটিবলৈ ধৰিলে। এইজোপা গছ দেখোন বেছি ডাঙৰ, সেইজোপাতকেচোন এইজোপাত বেছি পইচা পাম। অঁ অঁ, এইজোপাততো মৌমাখিও নাই, ব'লা এইজোপাক এতিয়া আমি সোনকালে কাটো। ৰাণীমা মোৰ ওচৰলৈ আহকচোন, মই ভাবোঁ যে বৰগছজোপাক সহায় কৰা উচিত, নহ'লে এই খৰকিটীয়া দুজনে বৰগছজোপাক কাটি পেলাব। অ' ভাই, আপুনি ঠিকে কৈছে। অ' ভাই অ' ভাই, মৌ মাখিবোৰচোন আমাৰ ফালে আহিছে। ৰাণীমা, মই তোমালোকক থাকিবলৈ অকণমানো জেগা দিয়া নাছিলোঁ, তথাপিও তোমালোকে মোক ৰক্ষা কৰিলা, মই যে কেনেকৈ তোমালোকক ধন্যবাদ জ্ঞাপন কৰো। ধন্যবাদ আমাক নহয়, আম ভাইক কৰক, আম ভাইয়েহে আপোনাক সহায় কৰিবলৈ আমাক উপদেশ দিছে। আহঁত গছজোপাই আম গছজোপাক ধন্যবাদ বুলি ক'লে। সেইকাৰণে কয়, কোনোবাই তোমাৰ লগত বেয়া কৰিলে এইটো কোনো দৰকাৰী নহয় যে তুমিও তেওঁৰ লগত বেয়া কৰিবা। বলা চাইনি চাচা, সোনকালে বলা। ককা ককা, আপুনি দেখোন হিমাবাৰ নিচিনাকে দৌৰে, আমি আপোনাৰ নিচিনাকে দৌৰিব নোৱাৰো। ঠিক আছে, বলা সেই বেঞ্চখনতে বহোগে। ককা, আপুনি ইমান সুস্থ আৰু ফিট কেনেকে? আপুনি যাদুৰ ঔষধ খায় নেকি? অঁ, মই এটা যাদুৰেই ঔষধ লৈ আছো। জানিব খুজিছা? মই তোমালোকক এটা সাধু কৈ কথাটো বুজাই দিছো। এসময়ত এগৰাকী মহিলা আছিল, তেওঁৰ বিয়া এজন ধনী মানুহৰ লগত হৈছিল। তেওঁৰ জীৱনত সকলো ধৰণৰ লাভবিলাহ আছিল আৰু বহুতো লগুৱা আছিল যি খোৱা বস্তু যোগাৰ দিছিল। তেওঁ ঘৰৰ পৰা বাহিৰলৈ যোৱাৰ কোনো প্ৰয়োজনেই হোৱা নাছিল, সকলোবোৰ বৰ ধুনীয়াকৈ পাৰ হৈছিল। কিন্তু এদিনাখন সেই মহিলাগৰাকী ৰোগত পৰিল। তেওঁৰ স্বামীয়েও বহুত চেষ্টা কৰিলে, তেওঁ বহুত ডাক্তৰকো মাতিলে, কিন্তু একোৱেই লাভ হোৱা নাছিল। এদিন সেই ধনী মানুহজনে এজন জ্ঞানী মানুহক পশ্চিম দিশৰ পৰা মাতি পঠিয়ালে। আপোনাৰ পত্নীৰ হৈছে কি ছাৰ? এতিয়া আপুনিয়ে মোক কওকচোন, এতিয়ালৈকে মোক কোনেও একো ক'ব পৰা নাই।
বাৰু কওকচোন ছাৰ, কি অসুবিধা হৈছে? আপুনি কওকচোন মোক, আপোনাৰ পত্নীয়ে কি বহুত কাম কৰিব লাগে নেকি? একেবাৰে নহয় ছাৰ, ভগৱানৰ কৃপাত আমাৰ ওচৰত সকলো আছে। তেওঁ পানী এগিলাচো লৈ খাব নালাগে, তেওঁতো বিচনাতে সকলোবোৰ পায়। কিবা ডাঙৰ সমস্যা নেকি ডক্টৰ? নহয়, বহুত ডাঙৰ সমস্যা নহয়। আচলমতেতো ইয়াৰ সমাধান আপোনাৰ ঘৰৰ বাহিৰতে আছে। সঁচাকৈ নে? কিন্তু কি? সেই আম গছজোপালে চাওকচোন, তেওঁ মাত্ৰ ইমানেই কৰিব লাগে, তালৈ যাব লাগে আৰু গছজোপা চুব লাগে, তাৰপিছত উভতি আহিব লাগে। সঁচাকৈ মাত্ৰ এইটো কৰিলেই হ'ব? সেইজোপা যাদুৰ গছ, আপুনি চাই থাকক, তেওঁ তিনি সপ্তাহলৈ সূৰ্য উদয় হোৱাৰ আগতে তালৈ যাব লাগিব আৰু তাৰপিছত চাই থাকক। তেনেহ'লে তুমিয়ে কোৱা, তুমি পাৰিবানে? মই পাৰিম। ঠিক আছে ডক্টৰ, আমি আপুনি কোৱা মতেই কৰিম। খোজকাঢ়ি যাবলৈ ইমান কষ্ট, ধন্যবাদ পালোহি যে। বা ইমান ধুনীয়া বতাহ বলি আছে আৰু চৰাইবোৰৰ ইমান সুমধুৰ মাত। সেইদৰেই সেই মহিলাগৰাকীয়ে আমৰ গছজোপা চুবলৈ তিনি সপ্তাহ প্ৰতিদিনে অহা যোৱা কৰিছিল। দিনক দিনে তেওঁ ভাল অনুভৱ কৰিবলৈ ধৰিলে। তিনি সপ্তাহ শেষ হোৱাৰ পাছত তেওঁ দৌৰি গছজোপা পাইছিলগৈ। আপোনাক কিন্তু মানিছো দেই, সেইজোপা সঁচাকৈয়ে যাদুৰ গছ। আপুনি বুজি নাপালে ছাৰ, সেইজোপা যাদুৰ গছ নহয়, এয়া শাৰীৰিক ব্যায়াম আছিল। আপোনাৰ প্ৰত্যেক মাত্ৰ ইয়াৰে প্ৰয়োজন আছিল। তেনেহলে এই যাদুৰ ঔষধটো কি হয় কোৱাচোন? এক্সাৰচাইজ। বঢ়িয়া, সদায় সদায় এক্সাৰচাইজ কৰিবা আৰু তেতিয়াহলে মোৰ দৰে ফিট হৈ থাকিব পাৰিবা। লালা কৰৰিমালে সকলো গাঁৱৰ মানুহকে খাবলৈ মাতিলে। যেতিয়া তেওঁৰ ঘৰত এটি স্বাস্থ্যৱান শিশু জন্ম হৈছিল, এদিনাখন লালাৰ ঘৈণীয়েকে লালাক সুধিলে, শুনকচোন, ল'ৰাটোৰ নাম কি ৰাখিম? নামটো ইয়াৰ বলৱান ৰাখিম, ই দেখিবলৈকে পালোৱান। ঠিকেই আছে দিয়ক, আজিৰ পৰা এইটো মোৰ বলৱান ল'ৰা। তাৰ পিছৰে পৰা আৰম্ভ হৈছিল বলৱান লালাৰ সেৱা শুশ্ৰূষা। হিচাপতকৈ বলৱানে বেছিকে খাবলৈ পাইছিল আৰু তাৰ কাৰণে বেলেগ বেলেগ খাদ্য বনোৱা হৈছিল। চাওঁতে চাওঁতে সকলো তাবত পেটু এটা হৈ পৰিল। বলৱান বহুত এলেহুৱা আছিল, সি গোটেই দিনটো খোৱাতেই ব্যস্ত আছিল। তাৰ পিছতো তাৰ মাকে তাক খুৱাই আছিল। আইও মোৰ সোণটো কিমান ক্ষীণাই গৈছে, খোৱা, আৰু অকণমান খোৱা, এইখিনিও খোৱা। মাক দেউতাকৰ অতিপাত মৰমৰ কাৰণেই বলৱান আৰু শকত হৈ গৈ থাকিবলৈ ধৰিলে। আৰু এতিয়া বলৱানে শকত হোৱাৰ বাবে ঘূৰি ফুৰিবলৈ এৰি দিলে। সি কোনো মতে দুই এটাহে খোজ দিব পাৰে আৰু শকত হোৱাৰ কাৰণে সি বেমাৰত পৰিব ধৰিলে। চিন্তিত লালা কৰৰিমলে ডক্টৰক মাতিলে। ডক্টৰেও বিভিন্ন ধৰণৰ ঔষধ দিলে। বলৱানে এমাহ ধৰি ঔষধবোৰ খায়েই থাকিল আৰু লগতে প্ৰয়োজনতকৈও অধিক খাদ্য খাই থাকিল। আইঅ' মোৰ সোণটো, বেমাৰৰ কাৰণে একো খাবই পৰা নাই। ঔষধবোৰ খাই খাই এমাহ পাৰ হৈ গ'ল, তথাপিও বলৱানৰ স্বাস্থ্যৰ কোনো উন্নতি নহ'ল। এদিনাখন লালাৰ ঘৰলৈ বহুত দূৰৰ পৰা এজন বেজ আহিল। তেখেতে লালাৰ লগত কথা পাতিলে। লালাজী, আপুনি গোটেই দিনটো ল'ৰাটোক কষ্ট নিদিয়েতো? নহয় নহয়, সঁচা নহয়, কাম ধাম কৰিবৰ কাৰণেতো মই নকৰ চকৰ ৰাখিছোঁ, মোৰ ল'ৰাইটো খালী আৰাম কৰে। মই এই বেমাৰৰ ঔষধ পাই গ'লোঁ, গতিকে কওক বেজ ডাঙৰীয়া, এই বেমাৰৰ ঔষধ আপোনাৰ গাঁৱতেই আছে? আমাৰ গাঁৱত? আপোনাৰ গাঁৱৰ বাহিৰত পাহাৰৰ ওপৰত এক যাদুই বৰগছ আছে,
জাদুই আহত গছ, কিন্তু গাঁৱৰ মানুহেতো এই বিষয়ে নাজানে। আপোনাৰ ল'ৰাটোক এই জাদুৰ গছডালেই ঠিক কৰিব পাৰিব। সেইটো কেনেকে? কালিৰ পৰা বলৱানক ৰাতিপুৱাই একো নোখোৱাকৈ সেই জাদুই আহত গছজোপাক চুব লাগিব, আৰু আপুনি তাক আবেলি 7 বজাৰ পিছত একো খাবলৈ দিব নোৱাৰিব। ঠিকেই আছে বেজ ডাঙৰীয়া। পিছদিনাৰ পৰা বেজৰ কথাষাৰ অনুসৰণ কৰিব ধৰিলে। বলৱানে পাহাৰৰ ওপৰলৈ উঠি যোৱাত বহুত কষ্ট পাইছিল। সেইটো কেনেকুৱা ধৰণৰ চিকিৎসা দিলে বেজে? সেইটোৰ পৰাটো মোৰ প্ৰাণেই ওলাই যাব। তেতিয়া সন্ধিয়া 7 বাজি গৈছিল, তথাপিও বলৱানে খাবলৈ পোৱা নাছিল। মা, মা, মোক কিবা খাবলৈ দিয়া, বৰ ভোক লাগিছে। নহয় মোৰ সোণটো, তুমি খাব নোৱাৰা। বেজে কৈ গৈছে যে তোমাক 7 বজাৰ পিছত খানা দিব নালাগে। পিছদিনাখন ৰাতিপুৱা যদি এই যাদু লগা খোজ দিলে এই পাহাৰৰ ওপৰত নাথাকিল হয়। এনেদৰে দিনবোৰ বাগৰি গৈছিল আৰু ক্ৰমান্বয়ে আৰু লাহে লাহে বলৱানৰ শৰীৰটোৰ ওজন কমি আহিছিল আৰু তাৰ স্বাস্থ্যও ভাল হৈ গৈছিল। আৰু এতিয়া বলৱান ক্ষীণ হৈ গৈছে। এতিয়া আৰু বলৱানৰ আগৰ দৰে ভাগৰো নালাগে। 3 সপ্তাহমান পিছত বলৱানে যাদুৰ গছডালৰ ওচৰলৈ দৌৰি যাব পৰা হ'ল। নিজৰ সন্তানৰ সুন্দৰ চেহেৰাটো আৰু মুখত হাঁহি দেখি মাক দেউতাক অতি আনন্দিত হ'ল। এনেদৰেই এমাহ পাৰ হ'ল আৰু এতিয়া বেজজনে বলৱানক চাবলৈ আহিল। বহুত সুন্দৰ বলৱান, তোমাৰতো ৰূপেই বদলি গ'ল। বেজজী, আপুনিয়ে সঁচা, যাদু লগা গছডালে মোৰ শৰীৰ একেবাৰে ভাল কৰি দিলে। বলৱান বেটা, সেই পাহাৰৰ ওপৰৰ আহত গছজোপাত কোনো যাদু নাছিলে, যাদু তোমাৰ গাত আছে। মোৰ লগত? তোমাৰ গাত। তোমাৰ স্বাস্থ্য মাত্ৰ তোমাৰ কাৰণেই ভাল হৈছে। মই বুজি পোৱা নাই। বলৱানৰ স্বাস্থ্য ভাল হৈছে কাৰণ তাৰ ওজন কমি গৈছে। চেতানীজী, আপুনি প্ৰয়োজনতকৈ বেছি মৰম কৰাৰ কাৰণেই বলৱানক মোটা আৰু এলেহুৱা কৰি পেলাইছিল। সদায় সি আহত গছজোপাৰ ওচৰলৈ যোৱাৰ কাৰণে তাৰ ওজন কমি গ'ল আৰু সেইকাৰণেই সি ফূৰ্তিবাজ হৈ গ'ল। এইটো কথা। বেজ ডাঙৰীয়া, আপোনাক বহুত বহুত ধন্যবাদ। আপুনি আমাৰ ল'ৰাটো আৰু সকলোকে নিজৰ শৰীৰৰ যত্ন ৰাখিবৰ কাৰণে বহুমূলীয়া শিক্ষা দিলে। এই কাহিনীটোৱে আমাক ইয়াকেই শিকাইছে যে আমি নিজৰ স্বাস্থ্যটোক গুৰুত্ব দিব লাগে আৰু প্ৰয়োজনতকৈ বেছিকৈ খাদ্যই আমাক অপকাৰ কৰিব পাৰে।